नमस्कार प्रिय বন্ধু বান্ধৱীসকল স্বাগতম আছো নতুন ভিডিও লৈ তথা আমাৰ ইউটিউব চেনেল লৈ যত আমি হতা কিছমান এষ্ট বাস্তু ধৰা এফল মণ্ডে বিদলোচনা কৰো মলতন্তাজ বিৰত জানি লওঁ কোন কিটা ৰাখিৰ বিখে ধৰণৰ ভাগ্য উদয় হ'ব 20 জুলাই তাৰিখে আৰু তেওঁলোকৰ ভাগ্য ফল নো কেনেকুৱা হ'ব মলতন্তাজ ভিডিও লৈ আমি আগবাঢ়ি যাওঁ কিন্তু তাৰ আগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় ধৰি ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আহক এতিয়া মূল ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ বন্ধু বান্ধৱী অকল কেইটামান ৰাশিৰ বিহে ধৰণৰ ভাগ্য জল উঠিব তেওঁলোকৰ ভাগ্য খুব প্ৰসন্ন হোৱা দেখা যাব তেওঁলোকে যি বিচাৰে মনৰ ইচ্ছা পূৰণ হ'ব যি কামত হাত দিব তাতে সফল হ'ব পাৰিব দুখতিশে উন্নতি লাভ কৰিব শিক্ষা প্ৰেম প্ৰণয় দাম্পত্য স্বাস্থ্য সকলোতে উন্নতি ঘটিব খৰংকাৰ ঠুকান্তি ভাগ্য বাঢ়িব সদস্যবৰ্গৰ মাজত মিলাপ্ৰীতি ভাৱ বাঢ়িব লগতে চাকৰি ব্যৱহাৰটি উন্নত হোৱা দেখা যায় আৰ্থিক মুনাফা হ'ব আৰু চাবলগীয়া দুখৰ দিশে তেওঁলোকৰ জীৱনটো আচৰিত ধৰণে উন্নতি হোৱা দেখা হ'ব এই বিষয়ে ভাগ্যৰ ৰাশিকেইটা হৈছে কুম্ভ মীন মেহ বৃহ আৰু সিংহ ৰাশি বন্ধুবান্ধৱীসকল এইকেইটা হৈছে প্ৰধান ৰাশি যিকেইটা 20 জুলাই তাৰিখে ভাগ্যলৈ ৰূপে পৰিগণিত হৈছে যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে হয়তো এইদৰে ৰাশি পলম্বন ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।